বর্তমান সমরে এ প্রসঙ্গগুড়িক উঠেবা ইয়া পছরে কোন কোণ আপনার তাৎপর্য রয়েছে না কিছু তাৎপর্য নাই। মানে ইয়ে হচ্ছে জনে ওড়িয়া পু ভাব ভারতর সন্তান ভাব এবং গণতন্ত্রের জনে সাধারণ মানুষ ভাব কথা পদে কহিবাৰ অধিকাৰ দি মোৰ দেশ মোৰ ৰাজ্য তুণু সেই প্ৰসংগ উঠাই প্ৰথম কথাটো উঠাই যে আমাৰ আদিবাসী হৰিজন মানে আদিবাসী মানৰ গোটেই স্বতন্ত্ৰ ধৰ্ম অঁ এটা সাৰণা ধৰ্ম তাৰপিছত হৰিজন মানে তোহিত মান দ্বাৰা বিবাহ ব্ৰত এ বাহ শুদ্ধ ইত্যাদি কৰোঁ ଆମର ବ୍ରାହ୍ମଣମାନେ କରୁଛନ୍ତି ବ୍ରାହ୍ମଣ ଦେବତାମାନଙ୍କୁ ବଳିଆର ବିନମ୍ର ନିବେଦନ ନିଜ ନିଜ ଅଞ୍ଚଳରେ ଥିବା ବ୍ରାହ୍ମଣମାନେ ହରିଜନ ମାନଙ୍କର ପୁରୋହିତମାନଙ୍କୁ ପ୍ରଶିକ୍ଷଣ ଦିଅନ୍ତୁ ତା ଦ୍ୱାରା ଲାଭ କ'ଣ ହେବ ନା ଅନ୍ୟମାନେ ହରିଜନ ହୁଅନ୍ତୁ ଆଦିବାଜୀମାନେ ହୁଅନ୍ତୁ ଯେଉଁ ପ୍ରବଳ ମାତ୍ରାରେ ଧର୍ମାନ୍ତୀକରଣ କରୁଛନ୍ତି ଧର୍ମ ପରିବର୍ତ୍ତନ କରୁଛନ୍ତି ସେମାନେ ଅନ୍ତତଃ ସେଗୁଡ଼ାକ ମାନେ ଆଉ ହେବନି ଟିକେ କମିଯିବ ଇଏ ହେଉଛି ପ୍ରଥମ ନିବେଦନ ଶୀତ ନିବେଦନ ହେବ ଭଳିଆ ଏ ଏ ପ୍ରସଙ୍ଗରେ ମୁଁ ଆପଣଙ୍କୁ ଟିକିଏ ରୋକିବା ପାଇଁ ଚାହିଁବି ଦ୍ୱିତୀୟ ପ୍ରସଙ୍ଗକୁ ଯିବା ପୂର୍ବରୁ ଯେଉଁ କଥାଟି ଆପଣ କହିଲେ ଯେ ଧର୍ମାନ୍ତରୀକରଣ ପଛରେ ଗୋଟେ ପ୍ରମୁଖ କାରଣ ହେଉଛି ଯେ ଏଇଟା ଯେ ବ୍ରାହ୍ମଣମାନେ ତାଙ୍କୁ ଦୂରେଇ ଦେଉଛନ୍ତି ସିଏ ଗୋଟେ ଅଲଗା ହେଇକି ଅସ୍ପୃଶ୍ୟ ହୋଇକି ରହିଛନ୍ତି ଆଦିବାସୀ ହରିଜନମାନେ ତ ଯଦି हरिजन मानक जो रही पूजा विधान ब्राह्मण मान द्वारा प्रशिक्षित है से माने, जो मैंने पूजा विधान कर धर्मातरण जो चली रोक लगे से आबना धर्मांतरीकरण जदि ब्राह्मण मैने तालीम दिंट हलो आज्ञा अग्न शुीप कहतु নাই ব্ৰাহ্মণমানক আমে বিনম্ৰ নিবেদন কৰোঁ সেই যদি তাৰ তৰমানেৰে পুৰোহিত কাৰ্য কৰবে যে ত বহুত ভাল কিন্তু আমি তাৰপাৰি তুমি যদি তাৰ যি মানে পুৰোহিত কাৰ্য কৰোঁ তাতিৰে ভাল নৈষ্টিক পুৰোহিত মানে অঁ তুমি যদি ট্ৰেনিং দে সেনে যদি পূজা কলে সেই একা কথা কিছু অসুবিধা নাই কিন্তু সিৰে যি ভাৱনা ৰোচ আমাক হিন্দু আমি হিন্দু কিন্তু আমাক মানে গ্ৰহণ কৰা যাওঁ নাই সেই জিনিছা অন্তৰ সিৰু চলি যাব ইয়ে কামটা বলিৰে নুহে সম ব্ৰাহ্মণ সমাজ হিন্দু সমাজৰ ইয়ে কাৰ্য কিন্তু প্ৰায় এতিয়া কে গুৰুত্ব দৌ নাহ